মোস্টলি দুটা গ্ৰাউণ্ডতে মানে যি ক্লেইম এণ্ড অবজেকশ্যন পাইছিলোঁ সেইটো আমাৰ ৰিজেক্ট কৰা হৈছে। এটা হৈছে যে কিছুমান নিউলি মেৰিড, চাপ'জ নিউলি মেৰিড হৈছে আৰু তেওঁলোক ডিফুত আহিছে, তেনেকুৱা ক্ষেত্ৰত নাম ৰিজেক্ট কৰা হৈছে। আৰু দুই নম্বৰ কথাটো হৈছে যে তেওঁলোকৰ যিটো 2010ৰ আমাৰ যিটো ভোটাৰ লিষ্ট আছে তাতে তেওঁলোকৰ নামটো ইনক্লুড নাই। কিন্তু অলৰেডি আপোনালোকক আমি জনাইছিলোঁ যে যিখন আমাৰ দ্য আসাম অট'নমাছ ডিষ্ট্ৰিক্টছ কনষ্টিটিউশ্যন অফ ডিষ্ট্ৰিক্ট কাউন্সিল ৰুলছ 1951ৰ যিটো 128 ছেকশ্যন আছে তাৰ মতেদি 12 বছৰতকৈ অধিক সময় তেওঁ তাতে পাৰ্মানেণ্টলি থাকিব লাগে। সো দেট ইজ ফ্ৰম মাই চাইড। যিটো লাষ্ট ডেট অফ ৰিচিভ অফ ক্লেইমছ এণ্ড অবজেকশ্যন আছিল সেইটো 11 মাৰ্চ আছিল, আৰু ডিস্পজেলৰ যিটো লাষ্ট ডেট আছিল সেইটো 21 মাৰ্চ আছিল। আজি এইটো ফাইনেল যিটো আমাৰ ৰোল আছে, যিটো আমি ক্লেইম এণ্ড অবজেকশ্যনখিনি টেক আপ কৰাৰ পিছত যিটো আমি ফাইনেল ৰোলটো উলিয়াইছোঁ আজিৰ ডেটটো সেইটো। অলপ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 2022ত যি ইলেকশ্যন হ'বলগীয়া আছে তাৰ যি ফাইনেল ফটো ইলেক্ট্ৰেল ৰোলৰ পাব্লিকেশ্যন আছে আজি সেইটো আমি পাব্লিছ কৰিব ওলাইছোঁ। অলৰেডি আপোনালোকক আমি ইনফৰ্ম কৰিছিলোঁ যে যিটো ষ্ট্ৰাইক অফ লিষ্ট আছিল সেইটো আমি 24 ফেব্ৰুৱাৰীত পাব্লিছ কৰিছিলোঁ, আৰু তাৰপিছত 24 ফেব্ৰুৱাৰীৰ পৰা 11 মাৰ্চলৈকে আমি ক্লেইম এণ্ড অবজেকশ্যন কিছুমান লৈছিলোঁ, আৰু 21 মাৰ্চৰ ভিতৰত আমি যি ক্লেইম এণ্ড অবজেকশ্যন পাইছিলোঁ তাক ডিছপ'জ কৰা হৈছে, আৰু তাৰ ফলস্বৰূপে আজি 25 মাৰ্চত আমি যিখন ফাইনেল ফটো ইলেক্ট্ৰেল ৰোল আছে তাক আমি পাব্লিছ কৰিছোঁ। চ' আমাৰ ডিফু চাব ডিভিজনৰ আণ্ডাৰত আৰু হাওৰাঘাট LAC আৰু ডিফু LAC-ৰ অধীনত যি 10টা আমাৰ MSC কনষ্টিটুৱেঞ্চি আছে তাতে আমি টোটেল 4782 মানে ভোটাৰ্ছ আমি ষ্ট্ৰাইক অফ লিষ্টত ইনক্লুড কৰিছিলোঁ, আৰু তাৰ এগেইনষ্টত আমি যি ক্লেইম এণ্ড অবজেকশ্যন পাইছিলোঁ তাৰ টোটেল নম্বৰটো হৈছে 470। আৰু এই 470 যি ক্লেইম এণ্ড অবজেকশ্যন আছিল সেইটো আমাৰ যিসকল অথৰাইজ অফিচাৰ আছিল তেওঁলোকে বিভিন্ন লোকেশ্যনত নটিফাইড লোকেশ্যনত তাৰ ক্লেইম এণ্ড অবজেকশ্যনবিলাক লৈছিল, আৰু 470 ক্লেইম এণ্ড অবজেকশ্যনৰ ভিতৰত 144 যি ক্লেইমছ এণ্ড অবজেকশ্যন আছিল এইটো একচেপ্ট কৰা হৈছে আৰু এইটো ৰিইনষ্টিটিউট কৰা হৈছে লিষ্টত, আৰু 326 ক্লেইমছ এণ্ড অবজেকশ্যনছ বিভিন্ন গ্ৰাউণ্ডত ৰিজেক্ট কৰা হৈছে। চ' এতিয়া আমাৰ এই 10টা যি MSC কনষ্টিটুৱেঞ্চি আছে তাৰ টোটেল ভোটাৰ্ছ হ'ব 3,23,515, আৰু যিটো আমাৰ ফাইনেল ষ্ট্ৰাইক অফ নম্বৰ আছে সেইটো হ'ল 4,632। চ' MSC ইলেকশ্যনৰ কাৰণে যিটো ফাইনেল ইলেক্টৰৰ ফিগাৰ হ'ব সেইটো হ'ব 3,18,877।